আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এই ক্ৰেডিট কাৰ্ড কি। একদম সহজ ভাষাত আমি আলোচনা কৰিম। ইয়াৰ পিছত আৰু কোনো ধৰণৰ আপোনাৰ ডাউট নাথাকিব ক্ৰেডিট কাৰ্ডক লৈ। ক্ৰেডিট কাৰ্ডৰ উপকাৰিতা অপকাৰিতা দুয়োটাই আমি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ নিশ্চয় চাব। আপুনি এই ক্ৰেডিট কাৰ্ড কিয় ইউজ কৰা উচিত তাৰ বিষয়ে আমি প্ৰথমতে চাম। প্ৰথম যিটো কাৰণ সেইটো হ'ল আপোনাৰ ক্ৰেডিট হিষ্ট্ৰী ভাল কৰাৰ কাৰণে আপুনি এই ক্ৰেডিট কাৰ্ড ইউজ কৰিব পাৰে। যেনেকুৱা আপুনি ইন ফিউচাৰত যদি ডাঙৰ কিছুমান লোন ল'ব বিচাৰে বা ফাইনেন্সিয়েল ট্ৰানজেকশ্যন তেনেকুৱা আপোনাৰ হ'ব বুলি আপুনি ভাবে, তেতিয়াহ'লে আপোনাৰ ক্ৰেডিট হিষ্ট্ৰী ভেৰি ইম্পৰ্টেণ্ট হয়। আৰু এই ক্ৰেডিট কাৰ্ড আপুনি ইউজ কৰি যদি সময়ত যদি বিল পে'মেণ্ট কৰি থাকে, তেতিয়াহ'লে লাহে লাহে আপোনাৰ ক্ৰেডিট হিষ্ট্ৰী যিটো আছে 300ৰ পৰা আপ টু 900লৈ আপোনাৰ যাব। ক্ৰেডিট কাৰ্ড ইউজ কৰাৰ দ্বিতীয় যিটো কাৰণ হ'ল সেইটো হ'ল ৰিৱাৰ্ডছ। এই ক্ৰেডিট কাৰ্ড ইউজ কৰি আপুনি কেশ্ববেক পাব পাৰে, আপুনি ট্ৰেভেল পইণ্টছ পাব পাৰে বা আপুনি ডিছকাউণ্ট পাব পাৰে। ফৰ এক্সাম্পল ফ্লিপকাৰ্টৰ যিটো ক্ৰেডিট কাৰ্ড আছে এক্সিছ বেংকৰ, সেই কাৰ্ড যদি আপুনি ইউজ কৰি যদি ফ্লিপকাৰ্টৰ পৰা কিবা বস্তু কিনে, তেতিয়াহ'লে আপুনি ইনষ্টেণ্ট আপুনি 5% এটা ডিছকাউণ্ট পাই যায়। তেনেধৰণৰ বহুত কাৰ্ড আছে যিবোৰ আপুনি পেট্ৰল পাম্পত ডিছকাউণ্ট পাব, কিছুমান আপুনি চিনেমা হলত PVR আইনক্সত গৈ কেনে আপুনি ডিছকাউণ্ট পাব। আৰু কিছুমান আপুনি ট্ৰেভেল কৰোঁতে আপোনাৰ ডিছকাউণ্ট পাব, যেনেকুৱা IRCTC কাৰ্ড আছে আৰু এয়াৰ ইণ্ডিয়াৰ কাৰ্ড আছে। 3 নম্বৰ যিটো কাৰণ হ'ল যাৰ কাৰণে আপুনি ক্ৰেডিট কাৰ্ড ইউজ কৰিব, সেই কাৰণটো হ'ল ছিকিউৰিটি আৰু কনভিনিয়েঞ্চ। আপুনি যিকোনো ঠাইত কেছ কেৰি কৰিব লগা নহয়, যিকোনো ঠাইত আপুনি বহুতখিনি টকা আপুনি লৈ যাব লগা নহয়, কাৰণ আপোনাৰ লগত এটা প্লাষ্টিকৰ ক্ৰেডিট কাৰ্ড আছে আৰু এই কাৰ্ড চুৱাইপ কৰি আপুনি যিকোনো ঠাইত আপুনি পে'মেণ্ট কৰিব পাৰে। ক্ৰেডিট কাৰ্ড ইউজ কৰাৰ 4 নম্বৰ যিটো কাৰণ হ'ল, সেই কাৰণটো হ'ল আপুনি প্ৰপাৰলি বাজেট মেইনটেইন কৰিব পাৰে। অৰ্থাৎ আপুনি যিবোৰ স্পেণ্ডিং কৰিব, সেই স্পেণ্ডিঙৰ প্ৰপাৰ এটা ৰেকৰ্ড থাকিব আৰু পিছত আপুনি সেই যিখিনি স্পেণ্ড আছে সেইখিনি আপুনি এনালাইচিছ কৰিব আৰু ক'ত কিমান টকা খৰচ গৈছে এটা প্ৰপাৰ আপুনি ৰিচাৰ্চ বা ৰিপৰ্ট তাৰ পৰা ওলাব পাৰে আৰু তেনেকৈ নেক্সট টাইম আপুনি বাজেট কৰিব পাৰে একচুৱেলি মোৰ ক'ত কিমান টকা খৰচ হৈ আছে। ইন চিম্পল ভাষাত আপুনি প্ৰপাৰ ট্ৰেক ৰাখিব পাৰে এই ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপুনি স্পেণ্ড কৰি। আমি ইতিমধ্যে চালোঁ যে ক্ৰেডিট কাৰ্ড কিয় ইউজ কৰিব লাগে তাৰ বিষয়ে আমি চালোঁ, কিন্তু ক্ৰেডিট কাৰ্ড ইউজ কৰাৰ আগতে কিছুমান কথা কনচিডাৰ কৰিব লাগে। যেনেকুৱা ক্ৰেডিট কাৰ্ডৰ ইণ্টাৰেষ্ট ৰেট বহুত বেছি হয়, যেনেকুৱা 30ৰ পৰা 40% লৈকে হয়। আৰু এই ইণ্টাৰেষ্ট ৰেট কেতিয়া হয়? নৰ্মেলি ক্ৰেডিট কাৰ্ডৰ মান্থ ৱাইজ আপোনাৰ বিল জেনেৰেট হয় আৰু এটা ডিউ ডেট থাকে। গোটেইখিনি টাইম আমি যদি চাওঁ, আপুনি 50 ডেজৰ এটা টাইম পাই যায় আৰু সেই টাইমৰ ভিতৰত আপোনাক মান্থলি বিল পে'মেণ্ট কৰিব লগা হয়। যিখিনি আপুনি স্পেণ্ড কৰিছে সেই বিলখিনি আপোনাক পে'মেণ্ট কৰিব লগা হয়। কিন্তু সেইখিনি টাইমত আপুনি যদি সেই বিলখিনি আপুনি পে'মেণ্ট কৰিব নোৱাৰে, তেতিয়াহ'লে আপোনাৰ সেই টকাখিনিৰ ওপৰত হেভি এমাউণ্টৰ ইণ্টাৰেষ্ট লাগি যায়, 30ৰ পৰা 40%, যিটো এটা বহুত বেছি ইণ্টাৰেষ্ট ৰেট হয়। দ্বিতীয় যিটো কথা হ'ল আপুনি যিকোনো ক্ৰেডিট কাৰ্ড লওঁতে প্ৰথমতে চাই ল'ব যে তাতে এনুৱেল ফিজ কিমান আছে আৰু কিছুমান প্ৰচেছিং ফিজ আছে নেকি, এই গোটেইখিনি বস্তু চাই ল'ব। কাৰণ ক্ৰেডিট কাৰ্ড কোম্পানীয়ে এনুৱেলি ফ্ৰী অৰ্থাৎ লাইফ টাইম ফ্ৰী কাৰ্ডো দিয়ে আপোনাক আৰু আকৌ এনুৱেলি চাৰ্জ থকা কাৰ্ডো দিয়ে। আপুনি যিমান পাৰে আপুনি এনুৱেলি কোনো ধৰণৰ চাৰ্জ নথকা কাৰ্ড ল'ব, যাতে এনুৱেলি আপোনাক এক্সট্ৰা কোনো ধৰণৰ এনেকুৱা চাৰ্জ দিব লগা নহয়। 3 নম্বৰ ফেক্টৰ যিটো আপুনি কনচিডাৰ কৰা উচিত সেইটো হৈছে ক্ৰেডিট কাৰ্ড লিমিট। ফৰ এক্সাম্পল আপোনাৰ যদি ক্ৰেডিট কাৰ্ডত 1 লাখ টকাৰ লিমিট আছে, তেতিয়াহ'লে আপুনি 1 লাখ টকাৰ স্পেণ্ড কেতিয়াও নকৰিব। যদি তেনেকুৱা কৰে তেতিয়াহ'লে আপোনাৰ ক্ৰেডিট স্ক'ৰ আপোনাৰ কমি যোৱাৰ চান্স বহুত বেছি হৈ যায়। কাৰণ নৰ্মেলি ক্ৰেডিট কাৰ্ডৰ আপোনাৰ যিমান লিমিট থাকে
তাৰে অনলি 30 to 40%হে মেক্সিমাম আপুনি ইউজ কৰিব। তাৰ বেছি আপুনি ইউজ কৰাৰ ট্ৰাই নকৰিব, নহ'লে আপোনাৰ ক্ৰেডিট হিষ্ট্ৰী কমি যোৱাৰ চান্স বহুত বেছি হৈ যায়। আৰু শেষত চবৰে এটা প্ৰশ্ন থাকে যে এজন ব্যক্তিৰ মেক্সিমাম কেইটা ক্ৰেডিট কাৰ্ড থকা উচিত। চ' মই এনেকুৱা মানুহো চাইছোঁ যাৰ 8টাৰ পৰা 10টালৈকে ক্ৰেডিট কাৰ্ড আছে। চ' নৰ্মেলি আইডিয়েলি আমি যদি চাওঁ তেনেহ'লে এজন মানুহৰ মেক্সিমাম 2টাৰ পৰা 3টা ক্ৰেডিট কাৰ্ড থকালৈকে ঠিকে আছে। কিন্তু তাৰ বেছি যদি ক্ৰেডিট কাৰ্ড থাকে তেতিয়াহ'লে নানান এনুৱেল ফিজ বা মেইনটেনেঞ্চ, গোটেইখিনি মেইনটেনেঞ্চ কৰা বা কেতিয়াবা ডিউ ডেট পাৰ হৈ যাব, কেতিয়াবা আপোনাৰ মান্থলি যি ষ্টেটমেণ্ট আছে সেইবোৰ আপোনাৰ মিচিং হৈ কেনে আপুনি ৰিপে'মেণ্ট কৰিব নোৱাৰিব, বিল পে'মেণ্ট কৰিব নোৱাৰিব। তেনেকুৱা ছিটুৱেশ্যনত আপোনাৰ ক্ৰেডিট স্ক'ৰ যি আছে সেইটো বেয়া হোৱাৰ চান্স বহুত বেছি হৈ যায়। আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ল ক্ৰেডিট কাৰ্ড আমি কেতিয়া ইউজ কৰা ঠিক নহয়। এই প্ৰশ্নৰ উত্তৰ হ'ল যেতিয়া আমি গম পাওঁ যে আমাৰ একাউণ্টত টকা নাই আৰু অহা 1-2 মাহৰ ভিতৰত টকা অহাৰ কোনো চান্স নাই, তেতিয়া আমি ক্ৰেডিট কাৰ্ড ইউজ কৰাটো ঠিক নহয়। কাৰণ তেতিয়া আমি যদি ক্ৰেডিট কাৰ্ড ইউজ কৰোঁ তেতিয়া মান্থলি বিল আহিব আৰু ডিউ ডেটত আমি সেই বিল পে'মেণ্ট কৰিব নোৱাৰিম, যাৰ কাৰণে আমাৰ হেভি ইণ্টাৰেষ্ট চাৰ্জ লাগি যাব আৰু আমাৰ ক্ৰেডিট স্ক'ৰো ল' হোৱাৰ চান্স থাকে। গতিকে আপোনাৰ লগত যেতিয়া টকা আছে তেতিয়াহে আপুনি ক্ৰেডিট কাৰ্ড ইউজ কৰিব। বহুতে আকৌ ক'ব যদি মোৰ লগত টকা আছে তেতিয়া মই কিয় ক্ৰেডিট কাৰ্ড ইউজ কৰিম। চ' আপুনি এইকাৰণে ইউজ কৰিব, সেই 50 ডেজত আপুনি আপোনাৰ নিজৰ টকাখিনি যদি ইনভেষ্ট কৰে তাৰ পৰা কিছু এটা আপুনি টকা পাব। ইয়াৰ উপৰিও আপুনি ক্ৰেডিট কাৰ্ড ইউজ কৰাৰ ফলত কেছবেক পাব, ৰিৱাৰ্ডছ পাব আৰু কিছু পইণ্ট পাব, যাৰ ফলত আপুনি তাৰ পৰা কিছু টকা পাব আৰু আপোনাৰ স্পেণ্ডিং যিটো হেবিট আছে সেই হেবিটটো আপোনাৰ এটা প্ৰপাৰলি ট্ৰেকত থাকিব যদিহে আপুনি ক্ৰেডিট কাৰ্ড ইউজ কৰে। চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ পৰিয়ালবৰ্গ আৰু ফ্ৰেণ্ডছৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ।